Hello everyone, welcome to Assamese classroom and myself Ankur. So in this video today we will discuss about the question and answer of the poem The Ball Poem. So আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ দশম শ্ৰেণীৰ যিটো দ্য বল পয়েম বুলি জন বেৰিমেনৰ যিটো পয়েম আছে তাত টেক্সট বুকত থকা যিবিলাক কুৱেশ্যন আছে সেইবিলাকৰ মই আনচাৰবিলাক কৰি দিব ট্ৰাই কৰিম। তো ইয়াৰ আগৰ ভিডিঅ'টোত মই তোমালোকৰ সেই দ্য বল পয়েমৰ এটা কবিতাটোৰ এটা অসমীয়াত এক্সপ্লেনেশ্যন দিছিলোঁ। যদিহে তোমালোকে সেই ভিডিঅ'টো চোৱা নাই তেন্তে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, সেই এক্সপ্লেনেশ্যনটোৰ তোমালোকে সেই ভিডিঅ'টো শেষলৈকে চাই ল'বা আৰু তোমালোকে ভালদৰে পয়েমটো বুজি পাবা বুলি মই আশা কৰিছোঁ। চ' আমি ষ্টাৰ্ট কৰোঁ। যিকেইটা টেক্সট বুকত কুৱেশ্যন আছে সেইকেইটাৰ মই আনচাৰ তোমালোকক কৰি দিব ট্ৰাই কৰিছিলোঁ। তো ফাৰ্ষ্ট কুৱেশ্যনটো চাওঁ আমি। হোৱাই ডাজ দ্য পয়েট চে আই উড নট ইনট্ৰুড অন হিম, হোৱাই ডাজণ্ট হি অফাৰ হিম মানি টু বাই আনাডাৰ বল। যে কবিয়ে কি বুলি কৈছিলে পয়েমটোত যে আই উড নট ইনট্ৰুড অন হিম, যেতিয়া ল'ৰাটোৱে সেই বলটো হেৰুৱাৰ বাবে বিমৰ্ষ হৈ আছিলে বা খুব দুখ কৰিছিলে, তেতিয়া কবিয়ে কিয় তেওঁৰ সেই ল'ৰাটোৰ বিমৰ্ষতাখিনিক আঁতৰ কৰিবলৈ যত্ন কৰা নাছিলে বা তাৰ মাজত কিয় সোমাব বিচৰা নাছিলে। আৰু সুধিছে কি হোৱাই ডাজণ্ট হি অফাৰ হিজ মানি টু বাই আনাডাৰ বল, যে অন্য এটা বল কিনি আনিবৰ কাৰণে পয়েটজনে ল'ৰাটোক কিয় পইচা দিয়া নাছিলে। কিয় দিয়া নাছিলে মই পয়েমটো পঢ়োঁতে কৈছিলোঁ যে জীৱনত প্ৰথমবাৰৰ বাবে কিবা এটা হেৰুৱাৰ যিটো অভিজ্ঞতা, সেই অভিজ্ঞতাটো ল'ৰাজনে পোনপ্ৰথমবাৰৰ বাবে পাবলৈ সক্ষম হৈছিলে বলটো হেৰুৱাৰ জৰিয়তে, যিটো বলৰ লগত তেওঁৰ বহুতো স্মৃতি বিজড়িত হৈ হয়তো আছিলে। আৰু কবিয়ে যদিহে তেওঁৰ যিটো বিমৰ্ষতা, সেই বিমৰ্ষতাৰ জৰিয়তে ল'ৰাজনে যিটো অভিজ্ঞতা লৈ আছে কিবা এটা হেৰুৱাৰ, সেই তাৰ মাজত যদি সোমাই যায় ল'ৰাটোৱে সেই জীৱনত যিটো নতুন অভিজ্ঞতা পাইছে সেইটো ভালদৰে বুজি নাপাব। আৰু যিটো বাস্তৱিক জগতখনত বস্তুৰ প্ৰতি যিটো ৰেচপনচিবিলিটি থাকিব লাগে, লাইফটোৰ প্ৰতি যিটো ৰেচপনচিবিলিটি থাকিব লাগে, সেইটো ল'ৰাজনে হয়তো শিকিব নোৱাৰিব বুলি ভাবিছিলে। আৰু সেইবাবেই পয়েটে কি কৰিছিলে যে ল'ৰাটোক সেইখিনি সময়ত এটা বল কিনি আনিবলৈ পইচা অফাৰ কৰা নাছিলে। তো আনচাৰটো চাওঁ। ইন দ্য পয়েম দ্য পয়েট চেজ আই উড নট ইনক্লুড অন হিম, পয়েমটোত কবিয়ে কৈছে যে কি মই তেওঁৰ মাজত নোসোমাওঁ। থ্ৰু দিছ লাইন পাৰহেপছ দ্য পয়েট ট্ৰাইজ টু চে ডেট হি ডাজণ্ট ৱান্ট টু ইণ্টাৰভেন ইন দ্য নেচাৰেল প্ৰচেছ অফ লাৰ্ণিং। আৰু এই লাইনটোৰ পৰা হয়তো কবিয়ে এইটো ক'ব খুজিছে পয়েমটোত যে তেওঁ সেই যিটো নেচাৰেল প্ৰচেছ, প্ৰাকৃতিক যিটো শিকাৰ যিটো প্ৰাকৃতিক নিয়ম, আমাৰ মানুহে কয় নাই দেখি শুনি কৰি থাকি, যেতিয়া দেখি শুনি কৰি থাকি মানুহে শিকে। আৰু এই ল'ৰাজনে কি কৰি শিকিছে যে শিকিছে, কিবা এটা হেৰুৱাৰ পাছত তেওঁ নতুনকৈ কিবা এটা শিকিবলৈ লৈছে। গতিকে পয়েটজনে তাৰ মাজত যদি সোমাই পৰে তেতিয়া ল'ৰাটোৱে সেইটো কথা শিকিবলৈ ভালদৰে সক্ষম নহ'ব বা সেই অভিজ্ঞতাটো ভালদৰে নাপাব। গতিকে পয়েটে সেইবাবে তেওঁৰ মাজত সোমাব বিচৰা নাছিলে। হি ৱান্টছ দ্য বয় টু লাৰ্ণ দ্য মিনিং অফ লছ অফ হিজ অ'ন, যে কবিজনে হয়তো কি ভাবিছিলে যে ল'ৰাটোৱে নিজৰ কিবা এটা হেৰুৱাৰ যিটো অভিজ্ঞতা সেইটো শিকক, হেৰালে আচলতে মানুহক কেনেকুৱা লাগে সেইটো শিকক, সেই বুলি ভাবিছিলে। হি অলছ' ডাজণ্ট অফাৰ হিম মানি টু বাই আনাডাৰ বল, যে অন্য এটা বল কিনিবলৈও তেওঁক পইচা দিয়া নাছিলে। কিয় দিয়া নাছিলে? বিকজ ডেট উড বি ৱৰ্থলেছ, কাৰণ সেই বলটো তেওঁ যদিহে পইচাটো দি দিয়ে সেই বলটো ৱৰ্থলেছ হ'ব, সেইটো কোনো মূল্য নাথাকিব। কিয়নো আগৰ বলটোৰ লগত যিখিনি স্মৃতি বিজড়িত হৈ আছিলে ল'ৰাটোৰ, এই নতুন বলটো যদি কিনি আনি দিয়ে সেইটোৰ লগত হয়তো সেইখিনি স্মৃতি কেতিয়াও নাথাকিব। আৰু হেৰুৱাৰ যিটো বেদনা তেওঁ সেইটো শিকিবলৈ নাপাব। আৰু বাস্তৱিক জগতখনৰ লগত কেনেকৈ মোকাবিলা কৰিব লাগে সেইটো ল'ৰাজনে হয়তো শিকিব নোৱাৰিব। সেইবাবে কবিয়ে নতুন বল এটা কিনি আনিবৰ বাবে ল'ৰাজনক পইচা দিয়া নাছিলে। হি ৱান্টছ দ্য বয় টু লাৰ্ণ দ্য লেচন অফ ৰেচপনচিবিলিটি, যে ৰেচপনচিবিলিটিৰ যিটো লেচন হয় সেইটো কবিয়ে ল'ৰাজনে শিকাটো বিচাৰিছিল। হ'ব, মইতো আকৌ এবাৰ পঢ়ি দিছোঁ আনচাৰটো। In the poem, the poet says, I would not intrude on him. Through this line, perhaps the poet tries to say that he doesn't want to intervene in the natural process of learning. He wants the boy to learn the meaning of loss on his own. He also doesn't offer him money to buy another ball, because that would be worthless. He wants the boy to learn the lesson of responsibility. Then question number second to sound, question number 2. Staring down all his young days into the harbor where his ball went, যে সেই বলটো চাই থাকি তেওঁ ল'ৰাটোৱে যিখিনি আগৰ স্মৃতি মনত পেলাই আছিলে সেইখিনি কথাটো আমাক এই লাইনটোত কৈছে। ডু ইউ থিংক দ্য বয় হেজ হেড দ্য বল ফৰ এ লং টাইম, সেই লাইনটোৰ পৰা সেই লাইনটোত আমাক কৈছে যে ল'ৰাটোৱে তেওঁৰ স্মৃতিবিলাক মনত পেলাই আছে বলটো দেখি। আৰু সেইটোৰ পৰা আমাক এইটো কথা
বুজাই নেকি সেইটো লাইনে যে সেই বলটো বহু দিনৰ পৰা ল'ৰাটোৰ হাতত আছিলে ইট ইজ লিংক টু দ্য মেমৰিজ অফ ডেজ হুৱেন হি প্লেড উইথ ইট এইটো ল'ৰাজনে যে খেলিছিলে আগতে যে খেলি আছিলে সেই খেলাৰ স্মৃতিবিলাকৰ লগত জড়িত নেকি তো জড়িতটো হয়েই ন তো মই আনচাৰটো কৈ দিছোঁ চোৱা য়েছ আই থিংক দ্য বয় হেজ হেড দ্য বল ফৰ এ লং টাইম যে মই ভাবোঁ যে সেই ল'ৰাজনৰ বলটো বহুত দিনৰ পৰাই তেওঁৰ লগত আছিল এজ ইন দ্য পয়েম উই চি পয়েমটোত আমি দেখোঁ যে ডেট হুৱেন দ্য বল বাউন্সড ইন টু দ্য ৱাটাৰ যেতিয়া পানীত পৰি গৈছিল বলটো অল হিজ মেমৰিজ অফ দ্য ডেইজ অফ চাইল্ডহুড ফ্লেছড ইন ফ্ৰণ্ট অফ হিম যে তেওঁৰ সন্মুখত শৈশৱৰ সকলো স্মৃতি ভাহি আহিছিলে দিছ লেড টু এ ৰিয়েলাইজেশ্যন ডেট দ'জ মুমেণ্টছ উড নট কাম বেক আৰু এইটোৱে তেওঁক নতুনকৈ এটা কিবা এটা অনুধাৱন কৰিছিলে কি অনুধাৱন কৰিছিলে যে সেই যিখিনি সময় হেৰুৱালে সেইখিনি আকৌ ঘূৰাই নাপায় জাষ্ট লাইক বল এটাৰ দৰে বলটো যেনেকৈ হেৰালে নাপায় তেওঁৰ আগৰ যিবিলাক স্মৃতি হেৰাই গ'ল অতীতত খেলিছিলে বা অন্যান্য কিবা কৈছিলে আগৰ যিবিলাক স্মৃতি আছিলে সেইবিলাকো যে বলটো নোপোৱাৰ দৰে তেওঁ ঘূৰাই নাপায় সেইটো কথা পয়েমটোত আমাক কবিয়ে কৈছে হি কেন বাই নিউ বলছ এণ্ড কেন চিমিলাৰলি ক্ৰিয়েট নিউ মুমেণ্টছ যে তেওঁ নতুন এটা বল কিনিব পাৰে আৰু নতুনকৈ স্মৃতি গঢ়িব পাৰে বাট দ'জ ডেট আৰ গন উড নট ৰিটাৰ্ণ কিন্তু যিবিলাক স্মৃতি গুচি গ'ল হেৰাই গ'ল সেইবিলাক স্মৃতি কেতিয়াও তেওঁ ঘূৰাই নাপায় তো মই আনচাৰটো আকৌবাৰ পঢ়ি দিছোঁ য়েছ আই থিংক দ্য বয় হেজ হেড দ্য বল ফৰ এ লং টাইম এজ ইন দ্য পয়েম উই চি that when the ball bounced into the water, all his memories of the days of childhood flashed in front of him. This led to a realization that those moments would not come back, just like the ball. He can buy new balls and can similarly create new moments, but those that are gone would not return. Then আমি question number 3 টোলৈ যাওঁ What does in the world of position mean? যিখন বাস্তৱিক জগতৰ কথা কৈছে সেইখনে আচলতে কি বুজাইছে ইন দ্য ৱৰ্ল্ড অফ পজিশ্যনছ মিনছ ডেট দ্য ৱৰ্ল্ড ইজ ফুল অফ মেটেৰিয়েলিষ্টিক থিংছ যে এইটো বুজাইছে যে পৃথিৱীখন মেটেৰিয়েলিষ্টিক থিংছৰ ওপৰত জড়িত হৈ আছে যিবিলাক বস্তুবাদী পৃথিৱীখন পজিশ্যনছ মানে সেই বস্তুবাদী জগতখনৰ কথা কৈছে হিয়াৰ এভৰিথিং এণ্ড এভৰি একশ্যন ইজ মেড টু পজেছ ছামথিং হুৱেডাৰ ইট ইজ পজিশ্যন অফ লেণ্ড প্ৰপাৰ্টি মানি অৰ এনি আদাৰ থিং যে সকলো এই পৃথিৱীখনত যিবিলাক কাম হয় সকলোবিলাক বস্তুবাদী কামতে জড়িত হৈ থাকে কামটো যিহৰে নহওক মাটিৰ লগত হওক সম্পত্তিৰ লগত হওক টকা পইচাৰ লগত হওক নহবা অন্যান্য কিবা বস্তুৰ লগতে হওক দ্য পয়েট ছাজেষ্ট ডেট লজিং এ বল হুইচ ইজ ভেৰি স্মল থিং পয়েটে এইটো কৈছে যে এইটো পৰামৰ্শ দিছে কি বল এটা হেৰাইছে সেইটো এটা সৰু বস্তু হেৰাইছে উড মেক দ্য বয় আণ্ডাৰষ্টেণ্ড ডেট হোৱাট ইট ইজ লাইক টু লজ ছামথিং ডেট ওৱান পজেছড যে সেইটোৰ পৰা ল'ৰাটোৱে এইটো শিকিব পাৰিছে যে মানুহে জীৱনত ডাঙৰ ডাঙৰ কিছুমান বস্তু হেৰুৱালে কেনেকুৱা অনুভৱ কৰে কিন্তু যিটো হেৰুৱাৰ অভিজ্ঞতা পায়ো হেৰুৱাৰ যিটো বেদনা সেইটো কথা কৈছে তো মই আকৌবাৰ পঢ়ি দিছোঁ ইন দ্য ৱৰ্ল্ড অফ পজিশ্যনছ মিনছ ডেট দ্য ৱৰ্ল্ড ইজ ফুল অফ মেটেৰিয়েলিষ্টিক থিংছ হিয়ে এভৰিথিং এণ্ড এভৰি একশ্যন ইজ মেড টু পজেছ ছামথিং হুৱেডাৰ ইট ইজ দ্য পজিশ্যন অফ লেণ্ড প্ৰপাৰ্টি মানি অৰ এনি আদাৰ থিং দ্য পয়েট ছাজেষ্ট ডেট লজিং এ বল হুইচ ইজ এ ভেৰি স্মল থিং would make the boy understand what it is like to lose something that one possessed. Hol question number 4 to le jao ami etia do you think the boy has lost anything earlier pick out the words that suggest the answer তুমি ভাবা নেকি যে ল'ৰাটোৱে আগতে কিবা হেৰুৱাইছিলে নেকি তুমি ভাবা জানো নাভাবোঁ আমি কেতিয়াও কিয়নো যে ল'ৰাটোৱে সেই বলটো হেৰুৱাৰ বাবে প্ৰথমবাৰৰ বাবে কি কৈছিলে যিটো হেৰুৱাৰ বেদনা বা হেৰুৱাৰ যিটো অভিজ্ঞতা সেইটো তেওঁ পাইছিলে গতিকে আৰু পয়েমটোত কোনকেইটা লাইন আছে মই সেইটো আনচাৰটোত কৈ দিম নো ইট ছিমছ ডেট দ্য বয় হেড নট লষ্ট এনিথিং আৰ্লিয়াৰ এই কবিতাটোৰ পৰা আমি এইটো গম পাওঁ যে যে ল'ৰাটোৱে আগতে একো হেৰুৱাই পোৱা নাছিলে দ্য ৱৰ্ডছ ডেট ছাজেষ্ট টুৱাৰ কিছুমান ৱৰ্ড আছে পয়েমটোত যিবিলাকে সেইটো আমাক বুজায় হি চেন্সেছ ফাৰ্ষ্ট ৰেছপনচিবিলিটি ইন দ্য ৱৰ্ল্ড অফ পজিশ্যনছ যে যিখন বস্তুবাদী জগতত যিটো মানুহৰ ৰেছপনচিবিলিটি থাকিব লাগে ৰেছপনচিবিলিটিৰ যিটো চেন্স থাকিব লাগে সেইটো পোনপ্ৰথমবাৰৰ বাবে তেওঁ সেই অভিজ্ঞতাটো পোনপ্ৰথমবাৰৰ বাবে পাইছে মই আকৌবাৰ কৈ দিছোঁ নো ইট ছিমছ ডেট দ্য বয় হেড নট লষ্ট এনিথিং আৰ্লিয়াৰ দ্য ৱৰ্ডছ ডেট ছাজেষ্ট চ' আৰ হি চেন্সেছ ফাৰ্ষ্ট ৰেছপনচিবিলিটি ইন এ ৱৰ্ল্ড অফ পজিশ্যনছ হ'ল কুৱেশ্যন নম্বৰ 5 What does the poet say the boy is learning from the loss of the ball? Try to explain this in your own words. যে পয়েটে সেই হেৰুৱা বলটোৰ পৰা ল'ৰাটোৱে কিবা এটা শিকিব পাৰিছে বুলি যে কৈছে সেইটো তোমাৰ নিজৰ ভাষাত বৰ্ণনা কৰিব কৈছে তো আনচাৰটো চাওঁ আমি দ্য পয়েট চেজ ডেট দ্য বয় ইজ লাৰ্ণিং টু কনফ্ৰণ্ট উইথ দ্য লছ অফ দ্য বল যে কবিয়ে কৈছে যে ল'ৰাটোৱে কিবা এটা শিকিছে
কিহৰ লগত মুখামুখি হৈ শিকিছে যে বলটো যে হেৰুৱাইছিলে সেই হেৰুৱা অভিজ্ঞতাৰ লগত মুখামুখি হৈ নতুনকৈ কিবা এটা শিকিছে ফৰ দ্য ফাৰ্ষ্ট টাইম হি ইজ এক্সপিৰিয়েঞ্চিং গ্ৰীফ এণ্ড লাৰ্ণিং টু গ্ৰ' আপ ইন দিছ ৱৰ্ল্ড অফ পজিশ্যনছ যে প্ৰথমবাৰৰ বাবে তেওঁ সেই যিটো বেদনা বা বিমৰ্ষতাৰ অভিজ্ঞতা সেইটো পাইছে আৰু নতুনকৈ কি শিকিছে টু গ্ৰ' আপ আগবাঢ়ি যাবলৈ ইন দিছ ৱৰ্ল্ড অফ পজিশ্যন যে এই বস্তুবাদী পৃথিৱীখনত আগবাঢ়ি যাবলৈ শিকিছে ডিউ টু দ্য লছ অফ দ্য বল সেই বলটো হেৰুৱাৰ পৰাই তেওঁ বস্তুবাদী জগতখনত আগবাঢ়ি যাবলৈ নতুনকৈ এটা অভিজ্ঞতা পাইছে বা নতুনকৈ শিকিছে হি লাৰ্ণছ ডেট দেয়াৰ আৰ ছ' মেনি থিংছ ইন লাইফ ডেট আৰ লষ্ট এণ্ড কেন নট বি ব্ৰট বেক তেওঁ এইটো কথাও শিকিছে ল'ৰাজনে যে জীৱনটোত মানুহে ঢেৰ কিবা কিবি হেৰুৱাব লগা থাকে বা হেৰুৱাই আৰু সেইবিলাক ঘূৰাই পোৱা হেৰুৱা বস্তুবিলাক ঘূৰাই পোৱা হয়তো নাযায় হ'ল কুৱেশ্যন আৰু অকণমান আছে হি ইজ চেন্সিং দ্য ফাৰ্ষ্ট ৰেছপনচিবিলিটি এজ হি লষ্ট দ্য বল যে তেওঁ প্ৰথমবাৰৰ বাবে সেইটো বস্তুৰ ক্ষেত্ৰত যিটো ৰেছপনচিবিলিটি থাকিব লাগে নিজৰ বস্তুৰ ওপৰত যিটো ৰেছপনচিবিলিটি থাকিব লাগে বস্তুবাদী জগতখনত সেইটো প্ৰথমবাৰৰ বাবে তেওঁ অভিজ্ঞতাটো পাইছে দ্য বয় উইল লাৰ্ণ হাউ টু ষ্টেণ্ড আপ এণ্ড লিভ দ্য লজেছ বিহাইণ্ড এজ হি উড হেভ আণ্ডাৰষ্টুড দ্য ট্ৰু মিনিং এণ্ড নেচাৰ অফ লছ যে দ্য বয় উইল লাৰ্ণ হাউ টু ষ্টেণ্ড আপ যে ল'ৰাটোৱে কিবা এটা হেৰুৱাৰ পাছত কেনেকৈ আকৌ আগবাঢ়ি যাব লাগে সেইটো শিকিছে এণ্ড লিভ দ্য লছেছ বিহাইণ্ড আৰু সেই হেৰুৱাৰ যিটো বেদনা সেইটো কেনেকৈ এৰিব লাগে কেনেকৈ আকৌ আগুৱাই যাব লাগে জীৱনত সেইটো শিকিব পাৰিছে বিহাইণ্ড এজ ইউ উড হেভ আণ্ডাৰষ্টুড দ্য ট্ৰু মিনিং এণ্ড নেচাৰ অফ লছ যে হেৰুৱাৰ যিটো প্ৰকৃত কথা অভিজ্ঞতা সেইটো তেওঁ নতুনকৈ সেই বলটো হেৰুৱাৰ পাছত বুজি পাইছে তো মই আনচাৰটো আকৌ এবাৰ পঢ়ি দিছোঁ দ্য পয়েট চেজ that the boy is learning to confront with loss of the ball. For the first time, he is experiencing grief and learning to grow up in this world of positions due to the loss of the ball. He learns that there are so many things in life that are lost and cannot be brought back. He is sensing the first responsibility as he has lost the ball. The boy will learn how to stand up and leave the losses behind as he would have understood the true meaning and nature of loss. So, এইবিলাকে আছিল তোমালোকৰ টেক্সট বুকত থকা কুৱেশ্যনবিলাক তো মই ছল্ভ কৰি দিব ট্ৰাই কৰিছিলোঁ আশা কৰিছোঁ তোমালোকৰ হেল্পফুল হ'ব চ' দিছ ইজ দ্য অভাৰঅল ভিডিঅ' থেংক ইউ অল